সাউনি সক সাউনি আরে বম ধুমুনি হয় হ্যাঁ সফিয়াত সব এই স্টাইল চ্যানেল থাকো পাও না ধুমুনি সক ধুমুনি স্টাইল সাউ সাউ নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় ইউটিউবাৰ মনোজ ভাই আৰু তেওঁ পত্নী জোনমণি শইকীয়া কিছু বিতৰ্কৰ মাজত সোমাই পৰিছে। অসমৰ কৈৱৰ্তৰ জাতিক লৈ কৰা কিছু বেয়া মন্তব্যৰ বাবেই ৰাজহুৱাভাৱে ক্ষমা খুজিব লগা হৈছে মনোজ ভাই আৰু তেওঁ পত্নীয়ে। আৰু কিছুমানে কৈ আছে যে মনোজ ভাই জেল হ'ব পাৰে, কিন্তু তেনেকুৱা ধৰণৰ কোনো কথা নহয়। ইতিমধ্যে মনোজ ভাই আৰু তেওঁ পত্নীয়ে সকলোৰে আগত ক্ষমা খুজিছে। এতিয়া চাওঁচোন আহক মনোজ ভাইনো কি ক'লে তাৰে কিছু দৃশ্য আপলোড কৰিছিলোঁ মোৰ নিজৰ চেনেলত। আৰু সেই ব্লগটোত মানে আমি নৈ এখনলৈ গা ধুবলৈ গৈছিলোঁ, লগত ভণ্টিজনী আহিছিলে নগাঁৱৰ পৰা বাকী, আৰু আমি এনেকৈ ফূৰ্তি কৰি নিজে গা ধুবলৈ গৈছিলোঁ আৰু কাৰ এখন আছিলে তাকো ধুবলৈ গৈছিলোঁ। আৰু তাত যেতিয়া গৈ পাইছিলোঁ গৈ এনেধৰণে মানে ধেমালি কৰি থাকোঁতে হঠাৎ মোৰ ৱাইফে জোনমণিয়ে মানে এটা শব্দ কৈ পালে, আৰু সেই শব্দটো আচলতে ভুলতে ওলাই গ'ল আৰু জানি বুজি সেই ভুল কৰা নাছিলোঁ আৰু ভবাও নাছিলোঁ যে সেই শব্দটোৱে আপোনালোকৰ মনত ইমান এটা আঘাত সানিব বুলি। আৰু সেইবাবে ভুল হৈছে যেতিয়া ক্ষমা বিচাৰিছোঁ আপোনালোকৰ আগত। আৰু যোৱাকালিৰ পৰা বহুতো ফোন আহি আছে মোলৈ, মেছেজ আহি আছে, বেয়া লাগিছে মনটো, কাৰণ এনেধৰণৰ এটা যে ভুল হৈ যাব সেইটো ময়ো ভবা নাছিলোঁ। আচলতে ভিডিঅ'টো এডিটিং কৰাৰ সময়তো মই ভালদৰে কথাষাৰ লক্ষ্য নকৰাৰ নিচিনাই হ'ল, যাৰ বাবে নেকি ইমান ডাঙৰ এটা ভুল হ'ল বুলি মই ভাবি লৈছোঁ। আৰু সেইবাবে ভুল যিহেতু কৰিছোঁ আৰু সেইবাবে আপোনালোকৰ ওচৰত ভুল হয়, আৰু যিহেতু ভুল কৰি পালোঁ আৰু ভৱিষ্যতলৈ এনেধৰণৰ ভুল নহয় আপোনালোকৰ আগত ক্ষমা প্ৰাৰ্থনা মাগিছোঁ, আৰু ভৱিষ্যতলৈ এনেধৰণৰ ভুল কেতিয়াও নহয় সেয়া আপোনালোকৰ আগত কথা দিছোঁ।